অফিচত বহুত ধৰণৰ মানুহ থাকে। তোমাৰ হতুৱাই বেয়া কামবোৰ কৰাই লৈ ওলোটাই তোমাকেই ফচাই দিব। অফিচবোৰ আমাৰ সমাজখনৰ নিচিনাই একেই, কাকো বিশ্বাস নকৰিবা। মোৰ ইমান বছৰৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা কৈছোঁ। ধৰ্মখন অনশন কিবা এটা কৰিব পাৰি। মোন কাকতিৰ অবৈধ নিযুক্তি বাতিল কৰা বুলি কিবা এটা কৰিব পাৰি। অনশন হ'লে কিন্তু অমৰণ অনশন হ'ব লাগিব, মৰিব লাগিব, তেতিয়াহে হ'ব। আপুনি পাৰিবনে মৰিব? মৰিম মই? কিনো কথাবোৰ কৈ আছে বাৰু আপুনি, কওকচোন। কেলে উঠিব লাগে সেইটো কওক। হে ভগৱান, হয়না মোনে আজি চাকৰিত জইন নকৰিব, পাহৰিলা নেকি? মই পাহৰিয়ে গৈছিলো পাই। এই ৰাতিপুৱাটোৰ কাৰণে কিমান ৰাতি যে উজাগৰে আছো, কিমান যে যন্ত্ৰণা সহ্য কৰিছো। প্ৰভু মোক কিন্তু আজি নথকিবা দেই। আজি যদি সঁচাকৈ চাকৰিত জইন কৰিবলৈ পাওঁ নহয়, তোমাৰ নামত এটা বুন্দিয়া লাডু আগবঢ়াম। দেখোন ক'ৰ পৰা আহিলে হে ৰাতিপুৱাই? এইফালেতো শৰ্মাৰ ঘৰো নাই, অৱশ্যে এতিয়াও ৰাতিপুৱা হৈ থকা নাই। কিনো কথাবোৰ কয় হে বৰাদেউ, এই ৰাতিপুৱা মৰ্ণিং ৱাক কৰা অভ্যাস এটা আছে, তাকে বোলো আজি এই ৰাস্তাটোতে ওলালো। এই ৰাস্তাৰে আহিলে তাকে আচৰিত। আচ্ছা ৰ'বচোন ৰ'ব, এই কাকতিৰ ঘৰৰ ফালে দৃষ্টি নিক্ষেপ কৰিছিলে নে? কাকতিৰ ঘৰত আকৌ কি হ'ল? কিয় খবৰ পোৱা নাই? কাকতিৰ ঘৰৰ খবৰ এ নাই, একো খবৰ পোৱা নাই, কিনো হ'ল? হেৰি না, মিছা কথা নক'ব। আপুনি খবৰ পোৱা নাই বুলি ক'লে মই বিশ্বাস নকৰোঁ, আপুনিতো খবৰ বিচাৰিয়েই ফুৰে। যি দেখিছোঁ আপুনি কেওটৰ দ্বিতীয় সংস্কৰণেই হ'ল, সগুণে আকৌ মৰা সহে বিচাৰি ফুৰে। মই কিন্তু আপোনাক কোৱা নাই দেই। কথাটো সঁচা নেকি? আপুনি বোলে আকৌ খবৰেই পোৱা নহয়, মানে মই শুনিছো মানুহৰ কথাহে, এনেও ক'ব পাৰে নহ'লে উৰা বাতৰিও হ'ব পাৰে। আপুনি পিছে অন্যৰ মুখত শুনিলে নে নিজে গম পায়? কিয় হ'ব হে, কিয় উৰা বাতৰি হ'ব? একদম খাতি খবৰ, মই নিজে এপইণ্টমেণ্ট লেটাৰ পঢ়ি আহিছো। এপইণ্টমেণ্ট লেটাৰ পালে? হেৰি চৰকাৰী চাকৰি হয় জানো, নে তিনি চাৰিমাহ কৰাৰ পিছত খেদি দিয়ে যে তেনেকুৱা চাকৰি? কিয় হ'ব হে, দস্তুৰ মত এল ডি পোষ্ট হয়, ইণ্টাৰভিউ দি পাইছে, এনেই পোৱা নাই নহয়। দৰমহা পাতি চাগে নাপাব, পালেও ধৰক পাঁচ ছ মাহৰ মূৰত এমাহ, নাপাবলৈও আছে। তেনেকুৱা যেন লগা নাই, দৰমহা নোপোৱাকৈ নাথাকে। মই ভাবোঁ ভাল টেবুল এখনেই পাব। আপুনি ভবাৰ দৰে নহ'বও পাৰে দিয়কচোন, বুজিছে? এনেকুৱা চাকৰি বেছিদিন নিটিকে, কেতিয়া খেদা খায় একো ঠিক নাই। হওক দিয়ক নাথ, আপুনি হিচাপ কৰি থাকক মোনে কেতিয়া খেদা খায়, শেষত দেখিব আপোনাৰ হাৰত বন গজিব। মোনে একেবাৰে সময়ত চাকৰিৰ পৰা অৱসৰ লৈহে খেদা খাব। যাওঁ, আজি মোন প্ৰথম চাকৰিলৈ যাব নহয়, শুভেচ্ছা এটা দি থৈ আহোঁগৈ নিজৰ ল'ৰাৰ দৰে যে। আহোঁ বাৰু দেই নাথ। অ' নাথ চাওঁ অকণমান, চাওঁ চাওঁ। আপোনাৰ দেখোন গোটেই চকুৰ গুৰিবোৰ ক'লা পৰিছে, ৰাতি ভালকৈ ঘুমতি নাহিল নেকি? যাওক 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 যাওক, ঘৰলৈ যাওক, ভালকৈ ঘুমতি নামাৰকগৈ। লোকৰ ভাল চিন্তা কৰোঁতে কৰোঁতে যি দেখিছো, আপোনাক এতিয়া চুগাৰ প্ৰেচাৰ গোটেই সোপাই হেঁচা মাৰি ধৰিব। যাওক যাওক, এই ঘুমতি মাৰক গৈ যাওক। নটা বাজিবলৈ হ'ল ভাই, ইমান দেৰিলৈকে তাৰ ওলোৱা হোৱা নাইনে, অলপ সোনকালে যাব লাগে, ট্ৰেফিক জামৰো কথা আছে। আৰে ভাই সোনকালে গৈ তাতে বহি থাকিলে যেনিবা, কিবা মহাভাৰত কোনো শুদ্ধ হ'ব নেকি? এই মাকজনীও মানে কৈছো নহয় আজিৰ দিনটো তাক গালিও পাৰিব নোৱাৰি নহয়। অ' গ'ল নেকি? এ নাই যোৱা, ওলাইছেহে, কি পিন্ধিব একো ডিচিশ্যনেই ল'ব পৰা নাই, এইফালে মাকেও গা মোৰ মোহাৰি আছে। এ হ'ব দিয়ক, দেৰি হোৱা নাই নহয়, অৱশ্যে আজি সোনকালে গ'লে ভাল হয়, তাৰপিছত দেৰিকৈ গ'লেও কথা নাই, আমাৰ নিচিনাকৈ নে কি কয়? এৰা নাও হেনো উঠোঁতেও ডুবে নামোতেও ডুবে, তাকে আজি প্ৰথম দিন, এবাৰ জইন কৰি লৈ চহীটো কৰি দিব পাৰিলে বাচি গ'ল আৰু, নহ'লে কোনোবা আকৌ কেছ দি দিয়ক, এপইণ্টমেণ্ট বাতিল। সেইটোও হয়, আছে নহয় চকু চৰহা এমখা, বাৰটা নাথক লগ পালোঁ, গোটেইটো একেবাৰে জ্বলি পকি মৰিছে। তাকে নাথৰ আগত কমচে কম মোৰ ইজ্জতটো বাচিছে, এতিয়া বিয়াখন পাতি দিব পাৰিলেই
উদ্ধার হ চাকরিটো হল যেটা বিয়াও হব অহন্দু এইটো লৈ যা চা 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 আৰু চা তই অফিচত সোমায়ে পানী বটল এটা লৈ ল'বি বুজিছ নাই আৰু জৰুৰৰ পানী নাখাবি দেই গৰম পানীহে খাবি পাৰ যদি আৰু গৈয়ে তই অফিচত সোমোৱাৰ আগতে সেৱা এটা কৰি ল'বি সোমাই গৈ টেবুল চকীখনতো সেৱা এটা কৰি ল'বি মই এটা কাম কৰিবি নেকি ঐ ধূপ পেকেট পেকেট লৈ যাবি নেকি দুডালমান জ্বলাই সেৱা এটা কৰি ল'বি উফ ৰাম তুমি যিমানবোৰ বকিছা মোৰ মূৰটোত একো সোমোৱা নাই এটাই কথা চিন্তা কৰিছোঁ মুঠতে অফিচটোৰ সন্মুখৰ পৰা ঘূৰি আহিবলগীয়া নহ'লেই হ'ল আৰু আই মূৰ্খ কিয় ঘূৰি আহিবি শুন অফিচত জইন কৰা এটা নিয়ম আছে জইনিং লেটাৰ এখন তই দিব লাগিব অৱশ্যে সেইখন লেটাৰ লেখোঁতে তোক অফিচৰ মানুহে সহায় কৰি দিব দুটা কপি কৰিবি এখনত চহী কৰি লৈ আহিবি আৰু এটেণ্ডেণ্ট ৰেজিষ্টাৰত চহী কৰিবি হা এদিনতে ইমানবোৰ কৰিব লাগিবনে হে তেৰিকা এইবিলাক ফৰ্মেলিটিহে হ'ব দে যা দেৰি কৰিব নালাগে মন শুভেচ্ছা থাকিল মই কোৱা কথাবোৰ মনত ৰাখিবা হ'ব দিয়ক আংকল আহিছোঁ ৰ ৰ এপইণ্টমেণ্ট লেটাৰখন লৈছনে নাই অ সেইখন ল'ব লাগে নেকি নহয় মই টেঙৰামি কৰি পকেটত লৈ লৈছো সেইখনে আচল বস্তু ভৱিষ্যতলৈ লাগিব বুজিছা এটা সেৱা এটা কৰা মোক নহয় হে মাৰা দেউতাৰক কৰা কিয় মই তোমাক এবাৰ কোৱা নাছিলো সমগ্ৰ তীৰ্থ ভ্ৰমণৰ মূল কিন্তু এখেতসকলেই দে ঈশ্বৰে ঘোষখোৰ নকৰক দে ভালকে যাবি দে অৰা কান্দিছা কিয় কইনা উলিয়াই দিছা নেকি আহিছো দে মা যা দেখিছানে বাৰু ইমান সুখৰ মুহূৰ্তটো দুখৰ কৰি পেলালে মানে মনটো পতককে দুখ লাগি গ'ল আগে পিছে তেনেকে সেৱা কৰা নাই যে এতিয়াৰ পৰা সদায় সেৱা ল'বলৈ সাজু হৈ থাকক বোৱাৰীৰ সেৱা বলক বলক নাচা চাচা কিবা এটা খোৱাব বোলক আমাৰেও নাই নহয় এইখিনিকে খাই অফিচলৈ যাবগৈ লাগিব আপোনাক চাহ নাস্তা খুৱাব নোৱাৰিম বৰা দেউ বেয়া নাপাব নে কি কোৱা কমলা আরে ভাত খাই যাওক রাতিপুয়ার ভাত খাই বহিয়া লাগে দিয়ক খাই দিয়ে অফিসলে যাব হেৰি নহয় পার্মানেন্ট চাকরি হয় জানো পার্মানেন্ট নহয় কিন্তু 60 বছৰত যে রিটায়ার হব লাগিব সেটো মই জানো দরমহা পাবা জানো দরমহা মানে মোৰ বোলে যিটো পোষ্ট শুনিছোঁ দৰমহা পইচা বোলে নুচুলেও চলি যাব আজি মানে হেৰি আমাৰ মুনে চাকৰি পাইছে বুজিছ নাই এ প্ৰাইভেট নহয় অ' চৰকাৰী চাকৰি ক'ত ক'ত মানে হেৰি তাকো নাচাত নাচাত এ নহয় নহয় ৰাষ্ট্ৰপতি ভৱনত ৰাষ্ট্ৰপতি ভৱনত এই মূৰ্খ চেক্ৰেটেৰিয়েটত এই মূৰ্খ চেক্ৰেটেৰিয়েটত নহয় নহয় চেক্ৰেটেৰিয়েটত ভাড়াঘৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ হৰলিক্স নিহাৰ জেচমিন হিমালয়ান নিম ফেচ ৱাশ পাৰ্লে হাইড এণ্ড চি মহিন্দ্ৰা ব্লেজো BS4 ফিউৱেল স্মাৰ্ট CRDE কা ফায়দা গেৰাণ্টি কে সাথ সানফেষ্ট মাৰি লাইট চাহ কৰে সম্পূৰ্ণ নাইল শ্বেম্পু ৰূপা ফ্ৰণ্ট লাইন ইয়ে আৰাম কা মামলা হে অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ্ত 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ অফিচাৰ চইচ নেচলে মেগি এয়াৰটেল পোষ্টপেড প্ৰমিছ আৰু কালা হিট হেৰি হেৰি নাথ আংকল নহয় জানো হয় হয় মানে হয় তাকে মানে আপোনাৰ নিচিনা মানুহ আকৌ ৰাস্তাটোত পিলিং পালাংকে বহুত ঘূৰি ফুৰে নহয় ধৰিব পৰা নাছিলো আপুনি মোক চিনি পাইছে নহয় পাইছোঁ মানে ঠিক পোৱা নাই নেকি আৰে মই হেমন্ত কাকতিৰ ল'ৰা মোন কাকতি আপোনাৰ মুখখনততো চিনি নোপোৱা যেন লগা নাই আপোনাক দেখিলেই ধৰিব পাৰি বুজিছে আপুনি যে মোক ভালকৈ চিনি পাইছে অলপ অলপ পাইছোঁ ঘৰত ভাল নহয় ভাল মোৰ কাম আছে আহোঁ দেই অকণমান কথা এটা আছে তাৰমানে আজি মই ঘৰৰ পৰা ওলাওঁতেই ভাবিছোঁ ৰাস্তাত আপোনাক লগ পালেই হয় আৰু তাৰমানে আপোনাৰ নিচিনা হিতাকাংক্ষীক ইমান এটা ভাল খবৰ দিব নোৱাৰিলে ভাল নালাগিব দিয়কচোন গম পাইছোঁ পাইছোঁ আহিছোঁ কি কথা কয় আপুনি গুচি গ'লে কেনেকৈ হ'ব মোক আৰু আপুনি এটা শুভেচ্ছা এটা অভিনন্দন নিদিয়াকৈ যাবনে এটা শুভেচ্ছাটো বান্তা হেনা অ' শুভেচ্ছা অভিনন্দন থাকিল দেই এই হেৰি নহয় পাৰ্মানেণ্ট চাকৰি হয় জানো পাৰ্মানেণ্ট নহয় কিন্তু 60 বছৰত যে ৰিটায়াৰ হ'ব লাগিব সেইটো মই জানো দৰমহা পাবা জানো দৰমহা
মানে মোৰ বোলে যিটো পোষ্ট শুনিছো দৰমহা পইচা বোলে নুচুলেও চলি যাব। এই মুখখন জপা দিয়ক, মুখখন মুখখন ফটকে ক'ৰ পৰা আকৌ মাখি চাকি সোমাব, লাগি ধৰিব ডিঙিত, নহয় জানো? আংকল, দেউতাই মিঠাই চিঠাই বিলাই ঘূৰি ফুৰিছিল, লগ পাইছিল নেকি? নাই পোৱা নহয়। লগ পালে মিঠাই এটা খাই ল'ব, মুখখন মিঠাই হৈ থাকিব, আৰু শইকীয়ানী আণ্টিকো খবৰটো দিব। আপোনালোক দুজনে আকৌ নাখালে মোৰ ভাল নালাগিব নহয়, গম পাইছেতো? আৰু এটা কথা, ক'ৰবাত ডাঙৰ চাইজৰ আপুনি ছাগলী তাগলী বিচাৰি পালে মোক খবৰ এটা দিবচোন, তাৰমানে আমি খানা এটা খুৱাম বুলি ভাবিছোঁ। দেউতাই গোটেইখন ছাগলী বিচাৰি ঘূৰি ফুৰিছে, পোৱা নাই। আপুনি বিচাৰি পালে এটা খবৰ দিব দেই, দুই পইচা ওলাব দিয়কচোন। মোৰ কাম আছে, মই আহোঁ দেই। ৰ'বচোন, এইফালে যাবলৈ ওলালে যে, আপুনি এইফালেহে যাব লাগিছিল। নহয়, মোৰ এইফালে কাম এটা আছে। বমফিট কেইটামান মাৰি পঠিয়াইছোঁ, মানুহটোক দেখিয়ে ৰৈ থাকিব নোৱাৰিলোঁ, ক'বলৈ মন গ'ল কৈ দিলোঁ। হে ভগৱান, দাই দুখ নধৰিবা আৰু। হ'ব, কিবা ভাল লাগিলহে, বৰাই যে সুদাই নিকাই হলেও ভাত সাজ খাই গ'ল, পৰিৱেশটো কিবা উজ্জ্বল উজ্জ্বল যেন লাগিছে হে। তাকে, ৰ'দ ছাটিও বৰ ধুনীয়াকে ওলাইছে ন। হৰা, এদিন কিন্তু বৰাদেউক মাছে মঙহে খুৱাব লাগিব। অকল বৰাক খোৱালে নহ'ব নহয়, এই অঞ্চলটোৰ চবকে খুৱাব লাগিব। হৰা, কি কথা কোৱাহে, চবকে খুৱাবলৈ গ'লে মই দেখোন কেউলীয়া হৈ যাম, আই কিবা বোলে নে দেউলীয়া হৈ যাম। উহৰা মানে কি আৰু, আমাৰ ওচৰৰ যিখিনি মানুহ, যেনে ধৰক ব্ৰহ্মণী তালুকদাৰহঁতৰ ঘৰত, হুছেইনহঁতৰ ঘৰ, বৰুৱাহঁতৰ ঘৰ, আৰু এই আমাৰ ভাড়া ঘৰত যিকেইটা আছে সিহঁতকেইটা, সেইকেইটা আৰু। হ'ব দিয়া, কিবা এটা কৰিব লাগিব আৰু। আৰু মোৰ কাপোৰযোৰ উলিয়াই দিয়া, ল'ৰাই চাকৰি পালে বুলি মই অফিচলৈ নগ'লে নহ'ব নহয়। উলিয়াই দিবলৈ কিটো আছে, নিজে উলিয়াই লওক গাকো, মই এতিয়া ইয়াৰ পৰা নুঠো, বহুত কাম আছে। আৰু বহি বহি কি কাম কৰিবাহে? ফোন, ঢেৰ ফোন কৰিব লগা আছে, মই চবকে খবৰ দিওঁ, সিহঁতেও বুজি পাওক আমি ইমান পৰি মৰা বিধৰ মানুহ নহয়। চৰকাৰী চাকৰি পাইছে মোনে, ছোৱালীৰ কথা ক'লে কি কয়, ল'ৰাটোৰ চাকৰি এটা থকা হ'লে ভাল আছিল, এতিয়া পিছে। হ'ব দিয়া, অহংকাৰ কৰিব নালাগে। অহংকাৰ কৰা কথা নহয়, বুজিছা নাই, সময়ৰ শৰ সময়ত মাৰিব লাগে। তাহাঁতৰ কি ফুটনি, পাত্তা নিদিয়া আমাক। ৰ'ব, প্ৰথমতে মই মোৰ লগৰজনীলৈ ফোন কৰোঁ, তাইৰ বুজিছা নাই, বা কি ফুটনি, তাইৰ নিজৰ চাকৰি আছে, গিৰিয়েকৰ চাকৰি আছে, ল'ৰাটোৰ চাকৰি আছে, মোৰ যে চাকৰি নাই, কিমান দুখ তাইৰ। দুখ মানে কি আৰু, ইনচাল্ট, মই বুজি নাপাওঁ বুলি ভাবিছে। অহো, ফোনটো এতিয়া নোযোৱাই হ'ল নহয় আকৌ। আৰা, মোৰ অফিচলৈ যোৱা কাপোৰ উলিয়াই দিয়া দেই, পিছত নকবা মই আলমাৰিটো খেলি মেলি কৰিলো বুলি। এ ৰ'বচোন, অফিচলৈহে যাব, উলিয়াই দিমগে নহয়, ইমান দৌৰা দৌৰি কৰিবলগীয়া একো হোৱা নাই দিয়ক। ৰিং হৈছে। অ হেল্ল', কি কৰিছ? মই কৈছোঁ আকৌ, ৱা, বাইৰৰ মাতটো চিনি নোপোৱা হ'লি না তহঁতি? অঁ, অ শুন, আজি মানে হেৰি, আমাৰ মোনে চাকৰি পাইছে বুজিছ নাই, এই প্ৰাইভেট নহয় অ', চৰকাৰী চাকৰি। ক'ত ক'ত মানে হেৰিত আকৌ? নাচাত। নাচাত? এ নহয় নহয়, ৰাষ্ট্ৰপতি ভৱনত। ৰাষ্ট্ৰপতি ভৱনত? এই মূৰ্খ, চেক্ৰেটেৰিয়েটত। এই মূৰ্খ, চেক্ৰেটেৰিয়েটত? নহয় নহয়, চেক্ৰেটেৰিয়েটত। দিশপুৰ, দিশপুৰ? অ, দিশপুৰত, দিশপুৰত, দিশপুৰত আছে। অ, খবৰটো দিলোঁ আৰু, তহঁতি এই ওচৰে পাছৰে জাক জাক পাওঁ খবৰটো দি দিবি, নহ'লে আকৌ পিছত ক'ব নহয় ইমান ভাল খবৰটো নিদিলি বুলি। কি, ছোৱালী এজনী আছে, চাকৰি কৰা ল'ৰালে দিব? আচ্ছা, এই হ'ব দে, মোৰ কথা মই ভবাই নাই, বুজিছ নাই, এ চাকৰিটো হৈছে ৰ, হ'ব, কেতিয়াবা যদি ভাবো কম বাৰু দে। থ থ, হ'ব দে, হ'ব দে, থ থ থ। দেখিলে, চাকৰি বুলি কোৱাৰ লগে লগে ছোৱালী ওলাই গ'ল, দেখিলে? দেখিলো। আৰা, মানুহক দুখ দি কি লাভে, লাভ নাই, চবেই লাভটোৱে চাই। হ'ব বোলা, কাপোৰযোৰ উলিয়াই দিবা। অ হ'ব, আপুনি অফিচলৈ যোৱাৰ পিছতে মই চবকে ফোন কৰি ক'ম, বিশেষকৈ সেইবোৰক, বুজিছে নাই, যিবোৰে আইঅ দেহি মনটোৰ চাকৰি এটাও নাই বুলি বৰ দুখ কৰে, সেইবোৰক খবৰ দিম। আহক আপুনি। আজি যে কিছুমানক কি হ'ল, নহয় মানে কিছুমানক যে ফোন কৰি খবৰ দিবা তাকে কৈছো। অ,
আজি যে কিছুমানক এওঁ কামুৰিব খাটা কাকো সুধাই নৰে এওঁ আপোনাৰ লগত যে ছোৱালী এজনীয়ে দিছিল মানে ইণ্টাৰভিউ তাই কিন্তু পাই যাব পাৰে দেই মানে অফিচৰ বাহিৰৰ অফিচাৰবিলাকৰ লগত বহুত ভালতো বিশেষকৈ মাকৰ আৰু ছোৱালীজনীও যথেষ্ট স্মাৰ্ট মোলৈও মাজে মাজে ফোন চোন কৰি থাকে আৰু হেৰি ছোৱালীজনীয়ে অলৰেডি জইন কৰিছে নেকি পাব লাগে অফিচলৈ গ'লেহে গম পাম কিন্তু ছোৱালীজনীয়ে পালে অফিচত কাম কৰিও ভাল লাগিব বৰ সোনকালে আহিলোঁ নেকি আজি কিবা বন্ধ চন্ধ নহয়তো মানুহ চানুহ কাকো দেখা নাই যে এইখন এতিয়া সঁচাই নে মিছাই নে বৰ ডাঙৰ কথা হ'ল আৰু মোৰ যে কিবা এটা ভাল হ'ব মোৰ ভাবিবলৈকে ভয় লাগিছে চাওঁ ভালনে অঁ ভাল ভাল মই কিন্তু আপোনাক ক'ৰবাত লগ পাইছোঁ দেই ক'ত লগ পাইছোঁ ক'ত লগ পাইছোঁ পাহৰি গৈছোঁ আপুনি পাহৰি গ'ল মই যে ইণ্টাৰভিউ দিবলৈ আহিছিলোঁ ঐ ইণ্টাৰভিউত লগ পাইছোঁ ন তাৰমানে ইণ্টাৰভিউ বহুত হৈ থাকে যে সেইকাৰণে বহুত মানুহ আহি থাকে যে পিছে এইফালে ক'ত আহিছিলে মই মানে এপইণ্টমেণ্ট হয় এপইণ্টমেণ্ট দুই এদিনতে হোৱা কথা আছিল মই মানে কেইদিনমান ছুটীত আছিলোঁ হেৰি আপোনাৰ লগত যে ছোৱালী এজনীয়ে দিছিল মানে ইণ্টাৰভিউ তাই কিন্তু পাই যাব পাৰে দেই মানে অফিচৰ বাহিৰৰ অফিচাৰবিলাকৰ লগত বহুত ভালতো বিশেষকৈ মাকৰ আৰু ছোৱালীজনীও যথেষ্ট স্মাৰ্ট মোলৈও মাজে মাজে ফোন চোন কৰি থাকে আৰু হেৰি ছোৱালীজনীয়ে অলৰেডি জইন কৰিছে নেকি পাব লাগে অফিচলৈ গ'লেহে গম পাম কিন্তু ছোৱালীজনীয়ে পালে অফিচত কাম কৰিও ভাল লাগিব কথা এটা কওঁ মানে মোলৈও কিবা এখন কাগজ আহিছিল তাকে এবাৰ চাই দিব নেকি কাগজ কিহৰ কাগজ কাগজ মানে এইখনত এপইণ্টমেণ্ট লেটাৰ বুলিয়ে লিখা আছে হওঁতে বাৰু এইখন এপইণ্টমেণ্ট লেটাৰে হয় বাৰু অ' আপুনি মোন কাকতি মই মোন কাকতি হেৰি এইখন সঁচা হয়নে বাৰু সঁচাটোতো হয় ছাৰৰ চহীটোও আছে নহয় হে প্ৰভু তোমাৰ অলপ কৃপা বৰষাইছা হেৰি কেনেকৈ পালে হে কাৰোবাক পইচা পাতি সৰহকৈ দিলে নেকি মই জনাততো আমাৰ ছাৰে কাকো চিফাৰিচ নকৰে ক'ব নোৱাৰো মানে কিন্তু পইচা পাতি দি একো কৰা নাই আৰু ইমান দিনে পইচা পাতি দি চাকৰি কৰা হ'লে এনেকৈ বেকাৰ হৈ বহি থাকিবলগীয়া নহ'লহেঁতেন বা ভাল নালটো মাৰিলে দেই পিছে বৰ বেয়া কথা হ'ল নহয় ছোৱালীজনীক এতিয়া মই ফোন কৰিলে কি ক'ম বাৰু আপুনি মই চাকৰি পোৱাৰ কাৰণে বেয়া পাইছে নেকি দিয়ক এ কিনো কথা কয় বাৰু মই আকৌ আপোনাক কিয় বেয়া পাম এতিয়াতো আৰু আমি দুয়ো সেই কলিগেই হৈ গ'লোঁ সেইবুলি পিয়ন বুলি আকৌ আপুনি মোক নেগলেক্ট নকৰিব এ কিয় তেনেকৈ কৈছে আপুনিচোন এনেও অফিচটোৰ মেইন মানুহ অঁ সকলোৱে বাৰু তেনেকৈয়ে কয় মোক বলক বলক মই আপোনাক ছাৰৰ লগত লগ লগাই দিম আৰু আপোনাক ক'ত জইন কৰিব লাগে দেখাই দিম বলক অঁ আহ বলক সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স একটিভ প্লাস হরলিক্স নিহার জেসমিন হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড অ্যান্ড সি মহিন্দ্রা ব্লেজো বিএস ফোর ফিউয়েল স্মার্ট সিআরডিই কা ফায়দা গ্যারান্টি কে সাথ সানফেস্ট মারিলাইট সাহ করে সম্পূর্ণ নাইল শ্যাম্পু রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হে অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ 65 रुपीस के एंकर व्हाइट टूथपेस्ट के साथ ऑफिसर चॉइस नेस्ले मैगी एयरटेल पोस्टपेड प्रॉमिस आरु काला हीट